বন্ধু সকল আজি মই আপোনালোকৰ কাৰণে বটা চৰাই গুণাগুণ লৈ আহিছোঁ ইয়াৰ পৰা আমাৰ কি কি উপকাৰিতা হ'ব পাৰে তাকে আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম চাওক বটা চৰাই যিটো আছে সেইটো হৈছে জাপানীজ কোৱেল আৰু ইয়াৰ কণী আৰু মাংসৰ গুণাগুণ বহুত শিশুৰ শাৰীৰিক আৰু মানসিক বিকাশ ঘটায় ডায়েবেটিছ ৰোধ কৰে হৃদৰোগ নিয়ন্ত্ৰণ কৰে ৰক্তচাপ নিয়ন্ত্ৰণ কৰে মগজুৰ সক্ৰিয়তা বঢ়ায় দৃষ্টিশক্তি বঢ়ায় এমিনিয়া ৰোধ কৰে ছাল আৰু চুলিলৈ সৌন্দৰ্য আনে মাংসপেশী বঢ়ায় আৰু তেজ পৰিশোধ কৰে ইয়াৰ উপৰিও বটা চৰাই আপোনাৰ যদি ডায়েবেটিছ ৰোগীয়ে মাহত দুটাকৈ বটা চৰাই মাংস খায় তেন্তে বহুতখিনি ডায়েবেটিছ কমি থাকিব গতিকে আজিৰ ভিডিঅ'টো ইমানেই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক লাইক কৰি দিয়ক আৰু যদি আপোনালোকে বটা চৰাই কণী বিচাৰে নাইবা পোৱালি বিচাৰে পুহিবৰ কাৰণে তেন্তে মোক কণ্টেক্ট কৰক মোক কমেণ্ট বক্সত কমেণ্ট কৰক মই আপোনাক সহায় কৰিম থেংক ইউ